नमस्कार बंधु बान्धव हेल्पअकम यूट्यूब चेनेल अपन सकते स्वागत जानसो बंधु बान्धव आज भिडियो आलोचना करम जिकार कईटाम गुतवपूर्ण प्रश्न उत्तर जिकेटा जिका निकी आगंतुक दिन हमलिया विभिन्न कम्पिटेटिव एग्जाम कारण अलग हम उपकृत हम और भिडिओ स्किप नक प्रथम शेक जाते बलक पलम नक आज प्रश्नकटे आग बढ़ू आज जिकेटन प्रथम प्रश्न तो आज অসমত কিমানখন তেল শোধনাগার আছে ইয়াত চাৰিটা অপশ্যন আছে এ চাৰিখন বি ছখন সি তিনিখন ডি সাতখন ইয়াৰ অপশ্যন নম্বৰ এ হ'ব শুদ্ধ উত্তৰ চাৰিখন হয় অসমত বৰ্তমান চাৰিখন তেল শোধনাগার আছে তাৰপিছৰ প্ৰশ্নটো হ'ল চাউল উৎপাদনৰ বাবে ভাৰতত অসমৰ স্থান কিমান ইয়াৰ অপশ্যন নম্বৰ বি হ'ব শুদ্ধ উত্তৰ নৱম স্থান नेक्स्ट क्वेश्चन तो हल कासारक प्राचीन नाम कि आसिल हय आपनलोग जाने ने कासारक प्राचीन नाम कि आसिल इयार ऑप्शन नंबर डी होबो शुद्ध उत्तर हय कासारक प्राचीन नाम आसिल हिदिम्बा साइनमा प्रश्न तो हल गुवाहाटी विश्वविद्यालयर प्रथम उपाचार्य कोन आसिल इयार ऑप्शन नंबर ए होबो शुद्ध उत्तर कृष्णकान्त संदिक पाँचनम्बर प्रश्न तो हल অসম সাহিত্যসভাৰ প্ৰথম সন্মিলন কত অনুষ্ঠিত হৈছিল ইয়াৰ অপশ্যন নম্বৰ এ হ'ব শুদ্ধ উত্তৰ শিৱসাগৰত হয় অসম সাহিত্যসভাৰ প্ৰথম সন্মিলন শিৱসাগৰত অনুষ্ঠিত হৈছিল নেক্সট কুৱেশ্যনটো হ'ল শংকৰদেৱে লিখা প্ৰথম অংকীয়া নাট কি আছিল ইয়াৰ অপশ্যন নম্বৰ চি হ'ব শুদ্ধ উত্তৰ চিহ্ন যাত্ৰা সাত নম্বৰ প্ৰশ্নটো হ'ল প্ৰথম আধুনিক অসমীয়া নাটকখনৰ নাম কি ইয়াৰ অপশ্যন নম্বৰ এ হ'ব শুদ্ধ উত্তৰ ৰামনৱমী আঠ নম্বৰ প্ৰশ্নটো হ'ল নিম্নলিখিত কোনখন প্ৰথম অসমীয়া মিনি আলোচনী ইয়াৰ অপশ্যন নম্বৰ চি হ'ব শুদ্ধ উত্তৰ বিন্দু হয় বিন্দু হ'ল প্ৰথম অসমীয়া মিনি আলোচনী ন নম্বৰ প্ৰশ্নটো হ'ল কিমান চনত গুৱাহাটী চাহ নিলাম কেন্দ্ৰ স্থাপন কৰা হয় ইয়াৰ অপশ্যন নম্বৰ এ হ'ব শুদ্ধ উত্তৰ 1976 চনত গুৱাহাটী চাহ নিলাম কেন্দ্ৰ স্থাপন কৰা হয় দহ নম্বৰ প্ৰশ্নটো হ'ল অসমৰ কোনখন চহৰত এছিয়াৰ সৰ্ববৃহৎ শুকান মাছৰ বজাৰ আছে ইয়াৰ অপশ্যন নম্বৰ এ হ'ব শুদ্ধ উত্তৰ জাগীৰোডত তাৰপিছৰ প্ৰশ্নটো হ'ল অসমৰ কোনখন ঠাইত ব্ৰহ্মপুত্ৰ কেকাৰ আৰু পলিমাৰ লিমিটেড উদ্যোগটো অৱস্থিত ইয়াৰ অপশ্যন নম্বৰ চি হ'ব শুদ্ধ উত্তৰ লেপেটকাটা বাৰ নম্বৰ প্ৰশ্নটো হ'ল কোন বছৰত অসমত নেশ্যনেল গেমছ অনুষ্ঠিত হৈছিল ইয়াৰ অপশ্যন নম্বৰ এ হ'ব শুদ্ধ উত্তৰ হয় 2007 চনত অসমত নেশ্যনেল গেমছ অনুষ্ঠিত হৈছিল তেৰ নম্বৰ প্ৰশ্নটো হ'ল কোন চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰিত হয় ইয়াৰ অপশ্যন নম্বৰ চি হ'ব শুদ্ধ উত্তৰ 1973 চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰিত হয় মনত ৰাখিব চৈধ্য নম্বৰ প্ৰশ্নটো হ'ল ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত মুঠ দলং কেইখন আছে ইয়াৰ অপশ্যন নম্বৰ চি হ'ব শুদ্ধ উত্তৰ ছখন একেবাৰে শেষৰ প্ৰশ্নটো হ'ল শংকৰ মাধৱৰ সাক্ষাৎকাৰ হোৱা ঠাইখনৰ নাম কি আছিল ইয়াৰ অপশ্যন নম্বৰ বি হ'ব শুদ্ধ উত্তৰ বেলগুৰি যদি ভিডিঅ'টো যদি ভাল লাগিল ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এই ভিডিঅ'টো যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰক ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ